হেল্ল' বন্ধুসকল আজি আপোনালোকৰ মাজত নতুন এখন ভিডিঅ' লৈ আহিলোঁ অহা যিটো একৈছ তাৰিখত অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাটোত কিছুমান কুৱেশ্যন পেপাৰ আপোনালোকৰ মাজত লৈ আহিলোঁ এইটো আছাম ৰেকমেণ্ট ডাইৰেক্টৰৰ যিটো কুৱেশ্যন পেপাৰ ইয়াৰে মাজত কমেণ্ট কুৱেশ্যন কিছুমান লৈ আহিছোঁ ভিডিঅ'টো স্কিপ্ট নকৰাকৈ সম্পূৰ্ণভাৱে চাই থাকক ইয়াৰে প্ৰথম কুৱেশ্যন আছে কোন বৰ্ষত সংগীত নাটক একাডেমীত সক্ৰিয় নৃত্যক ৰাষ্ট্ৰীয় সংগীত দিছিল স্বীকৃতি দিছিল এইটো ইয়াৰে শুদ্ধটোৰ এতিয়া বহুতকেইটা আছে চাৰিটা আছে ঊনৈছশ আঠান্নব্বৈ দুহেজাৰ দুহেজাৰ এক দুহেজাৰ দুই চনত ইয়াৰ চৈধ্যত্তৰ হৈছে ওৱান চৈধ্যত্তৰ এনচাৰটো হৈছে এ নম্বৰ ঊনৈছশ আঠানব্বৈ চনত দুই নম্বৰ কুৱেশ্যন হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ উপদ্বীপ কোনটো ইয়াৰে শুদ্ধোত্তৰ হৈছে আপোনাৰ চি নম্বৰ দক্ষিণ ভাৰত দক্ষিণ নেক্সট তিনি নম্বৰ কুৱেশ্যন হৈছে আপোনাৰ তিনি নম্বৰ কুৱেশ্যনত আছে সংগীত নাটক একাডেমী মতে ভাৰতত কোনটো কিমানটা স্থায়ী নৃত্য আছে ইয়াৰে পাঁচটা ছয়টা আঠটা আৰু নটা ইয়াৰে শুদ্ধ উত্তৰ হৈছে আপোনাৰ ডি ডিটো আপোনাৰ শুদ্ধ উত্তৰ নটা আছিল তিনি নম্বৰ কুৱেশ্যন চাৰি নম্বৰ কুৱেশ্যনত আছে আপোনাৰ পৃথিৱীৰ আটাইতকৈ গভীৰ মহাসাগৰ কোনটো পৃথিৱীৰ আটাইতকৈ গভীৰ মহাসাগৰ হৈছে প্ৰশান্ত মহাসাগৰ চি নম্বৰটো আপোনাৰ শুদ্ধ উত্তৰ পাঁচ নম্বৰৰ কুৱেশ্যনটো হৈছে ভাৰতত পঞ্চভাৰ্ষিক পৰিকল্পনা ধাৰণাটো কাৰ দ্বাৰাই প্ৰৱৰ্তন কৰা হৈছিল ইয়াৰে শুদ্ধ উত্তৰ হৈছে বি জৱাহৰলাল নেহেৰু ষ্টুডিঅ' হ'ব জৱাহৰলাল নেহৰু এইটো শুদ্ধ উত্তৰ ছয় নম্বৰ কুৱেশ্যন হৈছে কোনজন ব্ৰিটিছৰ গ গৱৰ্ণৰ জেনেৰেল আধুনিক ভাৰতৰ নিৰ্মাণ বুলিও জনা যায় ইয়াৰে শুদ্ধ উত্তৰ হৈছে আপোনাৰ বি লৰ্ড বি টো আপোনাৰ শুদ্ধ উত্তৰ লৰ্ড ডল্ড হাউচ ছয় নম্বৰ কুৱেশ্যন সাত নম্বৰ কুৱেশ্যনটো হৈছে আপোনাৰ মহাফলী গংগা কোন কোনখন দেশৰ আটাইতকৈ ডাঙৰ নদী ইয়াৰে শুদ্ধ উত্তৰ হৈছে আপোনাৰ শ্ৰীলংকা ছি নম্বৰটো শুদ্ধোত্তৰ আঠ নম্বৰ প্ৰশ্নটো চৌৰি চূড়া কান্ত কেতিয়া সংঘটিত হৈছিল ইয়াৰে শুদ্ধোত্তৰ হ'ল আপোনাৰ বিটো আপোনাৰ শুদ্ধসত্তৰ ঊনৈছশ বাইছ চনত অনুষ্ঠিত হৈছিল ন নম্বৰ কুৱেশ্যন ন নম্বৰ কুৱেশ্যনত আছে ঊনৈছশ তেষষ্ঠি চনৰ কোনখন ৰাজ্যত অসমৰ পৰা পৃথক হৈছিল ইয়াৰে শুদ্ধসত্তৰ হৈছে নাগালেণ্ড এই নম্বৰ শুদ্ধসত্তৰ নাগালেণ্ড প্ৰথমতে বিভাজন হৈছিল দহ নম্বৰ কুৱেশ্যন দহ নম্বৰ কুৱেশ্যন হৈছে গ্ৰেণ্ড কে কেনিয়াৰ ৰাষ্ট্ৰীয় উদ্যানৰ কোনখন দেশত অৱস্থিত ইয়াৰে শুদ্ধসত্তৰ হৈছে আপোনাৰ চি আমেৰিকা যুক্তৰাষ্ট্ৰটো আপোনাৰ শুদ্ধোত্তৰ এঘাৰ নম্বৰ কুৱেশ্যনটো হৈছে ব্ৰাজিলৰ ৰাজধানীকে ব্ৰাজিলৰ ৰাজধানী হৈছে আপোনাৰ চি চাও পা পাউলো ছী ব্ৰাজিলিয়া ব্ৰাজিলাটো আপোনাৰ শুদ্ধোত্তৰ বাৰ নম্বৰ কুৱেশ্যনটো হৈছে আপোনাৰ বন্দে মাতৰম গীতটো নিম্নলিখিত কোনখন কিতাপৰ পৰা লোৱা হৈছে ইয়াৰ শুদ্ধত্তৰ হৈছে চি আনন্দম তেৰ নম্বৰ কুৱেশ্যন বিশ্বত উৎপাদিত মোঠ কয়লাৰ কিমান শতাংশ ভিটামিনিয়াম কয়লা আছে ইয়াৰে তিৰান্নব্বৈ সাতানব্বৈ আশী আৰু পঁচাত্তৰ ইয়াৰে শুদ্ধসত্তৰ হৈছে চি আপোনাৰ আশী শতাংশ ভিটামিন কয়লা আছে চৈধ্য নম্বৰ কুৱেশ্যনটো হৈছে আপোনাৰ এছিয়া আৰু আফ্ৰিকাৰ মহাদেশৰ কোনখন সাগৰে পৃথক কৰিছে ইয়াৰে শুদ্ধসত্তৰ হ'ল ৰঙা সাগৰ ৰঙা সাগৰে পৃথক কৰিছে ইয়াৰ এই নম্বৰ শুদ্ধ পোন্ধৰ নম্বৰ কুৱেশ্যন হৈছে ভাৰতৰ কোনখন চহৰৰ ছুইট বিটি বুলি কোৱা হয় ইয়াৰে শুদ্ধ উত্তৰ হৈছে এ মুাফাৰ মুজাফৰপুৰ এটা শুদ্ধ উত্তৰ হৈছে এ ষোল্ল নম্বৰ কুৱেশ্যন আহিব ষোল্ল নম্বৰ কুৱেশ্যনটো হ'ল পৃথিৱীৰ কোনখন মহাদেশৰ জল বৈদ্যুতিক শক্তিৰ সৰ্বাধিক সম্ভাৱনা আছে ইয়াৰে সৰ্বাধিক মানে বাঢ়াৰ সম্ভাৱনা আছে ইয়াৰে শুদ্ধ উত্তৰ হৈছে এ আফ্ৰিকাত এই নম্বৰটো শুদ্ধ উত্তৰ সোতৰ নম্বৰ প্ৰশ্ন আহিব সোতৰ নম্বৰ প্ৰশ্নটো হ'ল পকলেণ্ড দ্বীপটো কোন মহাসাগৰত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰ হৈছে সোতৰ নম্বৰ এ আটলান্তিক মহাসাগৰ এই নম্বৰটো শুদ্ধ ওঠৰ নম্বৰ কুৱেশ্যন আহিব ওঠৰ নম্বৰ কুৱেশ্যনটো হৈছে আৰাবলী পৰ্বতমালা সৰ্বোচ্চ শৃংগটো নামটো কি ইয়াৰে এ নম্বৰটো শুদ্ধ ঊনৈছ নম্বৰ কুৱেশ্যনটো আহিব পৃথিৱীৰ সৰ্বোচ্চ জলপ্ৰ জলপ্ৰপা প্ৰপাত কোনটো জলপ্ৰপাত কোনটো হ'ল ইয়াৰে শুদ্ধটো ৰু বিছ নম্বৰ কুৱেশ্যন আহিব বিছ নম্বৰত আছে পৃথিৱীৰ ক্ষুদ্ৰতম মহাদেশ কোনখন পৃথিৱীৰ ক্ষুদ্ৰতম মহাদেশ হ'ল আপোনাৰ ডি নম্বৰ একৈছ নম্বৰ কুৱেশ্যন হৈছে আৰাবলীয়া পৰ্বতমালাৰ সৰ্বোচ্চ শ্ৰীঙাটোৰ নাম কি ইয়াৰে এ নম্বৰ গুৰিখৰ বাইছ নম্বৰ সুধ্যত্তৰ হৈছে আপোনাৰ চৰি বাইছ নম্বৰ কুৱেশ্যনটো হৈছে আপোনাৰ পৃথিৱীৰ আটাইতকৈ দীঘল ৰেউলিয়া প্লেটফৰ্মখন ক'ত অৱস্থিত ইয়াৰে সুধ্যতৰ হৈছে চি নাম্বাৰ গোৰ্খাপুৰ গোৰ্খাপুৰটো চি নম্বৰটো শুদ্ধত্তৰ নেক্সট কুৱেশ্যন আহিব তেইছ নম্বৰ কুৱেশ্যন তেইছ নম্বৰ কুৱেশ্যনত আছে তলৰ কোনটো অনবীকৰণযোগ্য সম্পদ ইয়াৰে আছে বায়ু পানী শস্য কয়লা আৰু পানী ইয়াৰ শুদ্ধত্তৰ হৈছে চি ডি নাম্বাৰ পানীটো অনবীকৰণ সম্পদ চৌব্বিছ নম্বৰত আছে অনামোদী হৈছে সৰ্বোচ্চ অনামোদী হৈছে সৰ্বোচ্চ ইয়াৰ শুদ্ধসত্তৰ হৈছে অনামোদীমালাই পাহাৰ ইয়াৰ এ নম্বৰটো শুদ্ধ উত্তৰ নম্বৰ পঁচিছ নম্বৰ কুৱেশ্যনত আছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ বৰদ্বীপটো কোনটো ইয়াৰ শুদ্ধসত্তৰ হৈছে এ নম্বৰ সুন্দৰবন দ্বীপ বৰদ্বীপটো ছাব্বিছ নম্বৰ কুৱেশ্যনত আছে নালন্দ বিশ্ববিদ্যালয়ৰ প্ৰতিষ্ঠাপক কোন আছিল ছাব্বিছ নম্বৰ কুৱেশ্যনত শুদ্ধসত্তৰ হৈছে আপোনাৰ চি নাম্বাৰটো চি নম্বৰটো শুদ্ধোত্তৰ সাতাইছ নম্বৰ কুৱেশ্যনত আছে আপোনাৰ কোনজন আহোম ৰজাই প্ৰথমতে বিহুক ৰাজকীয় পৃষ্ঠপোষকতা দিছিল ইয়াৰে শুদ্ধত্বটো আপোনালোকে কমেণ্ট কৰি জনাব যদি আপোনালোকে জানে কমেণ্ট কৰি জনাব আৰু যদি নাজানে মই নেক্সট পাৰ্টত মই এইটো শুদ্ধত্বটো মই দি দিম আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক মই যেতিয়া ছেকেণ্ড পাৰ্ট বনাম সকলোতকৈ আগত আপোনাৰ মোবাইলত ন'টিফিকেশ্যনটো শ্ব' কৰিব গতিকে সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ ইয়াৰে আঠাইছ নম্বৰ কুৱেশ্যনটো মই কৈ আছোঁ আঠাইছ নম্বৰ কুৱেশ্যন আছে পৃথিৱীৰ আটাইতকৈ বেছি বি বিতৰণ কৰা ইংৰাজী বাতৰি কাকতখন কোনটো ইয়াৰে সুদ্ধসত্তৰটো আপোনাৰ চি নম্বৰটো সুদ্ধ সত্তৰ দ্য টাইমছ অৱ ইণ্ডিয়াত এইটো আটাইতকৈ বেছি বাতৰি কাকত বিতৰণ কৰিছিল গতিকে এইখিনি আছিল অহা একৈছ তাৰিখত আহিব লগা কুৱেশ্যন পেপাৰ আছাম ডিৰেক্টৰ ৰিকামণ্টৰ কুৱেশ্যন পেপাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন পেপাৰ আপোনাৰ মাজত লৈ আহিছোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব গতিকে এইখিনিতে ভিডিঅ' সমাপ্ত কৰিছোঁ জয় হিন্দ জয় বন্দ মাতৰম